Hello friends, Lairinia channel, apunaluk sokoluke swagatam janaisu. Akha korisu apunaluk sokole bhale ase, moi bhale asu. Aji moi apunalukok Padmanath Guhain Boruah bikoye janam. Bolok tinte aji video tu arambho koru. Padmanath Guhain Boruah. অসমৰ এজন স্বনামধন্য সাহিত্যিক পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ জন্ম হয় 1871 চনৰ 26 অক্টোবৰত উত্তৰ লক্ষীমপুৰৰ নকাৰী গাঁৱত। তেওঁৰ দেউতাকৰ নাম আছিল ঘিনাৰাম। আৰু মাকৰ নাম লক্ষ্মী দেৱী। তেওঁ উত্তৰ লক্ষীমপুৰৰ পৰা ছাত্ৰবৃত্তি পৰীক্ষাত উত্তীৰ্ণ হৈ শিৱসাগৰ হাইস্কুলত নাম লগায় যদিও পিছত কহিমা হাইস্কুলৰ পৰা 1890 চনত এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হয়। উচ্চ শিক্ষাৰ বাবে কলিকতালৈ যায় আৰু এম এ আৰু আইন পঢ়ে। তেওঁ প্ৰথমে কহিমা মধ্য ইংৰাজী বিদ্যালয়ত প্ৰধান শিক্ষক হিচাপে যোগদান কৰে আৰু পাছত যোৰহাটত কিছুকাল শিক্ষকতা কৰি 1893 চনত তেজপুৰ নৰ্মেল স্কুললৈ আহে। আৰু তাতে স্থায়ীভাৱে বাস কৰে। পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ কবিতা, নাটক, উপন্যাস আদি সাহিত্যৰ প্ৰায় সকলো বিভাগত হাত আছে। তেওঁৰ বিখ্যাত কবিতা পুথিসমূহ হ'ল জোৰণি, লীলা, ফুলৰ চানেকী। বুৰঞ্জীমূলক নাটকসমূহ হ'ল জয়মতী, গদাধৰ, সাধনা, লাচিত বৰফুকন, বান ৰজা। প্ৰসভন নাটকসমূহ হ'ল গা বুঢ়া, তেতুন তামুলি, ভূত নে ভ্ৰম। উপন্যাসসমূহ হ'ল ভানুমতী, লাহৰী, আত্মজীৱনী, মোৰ সোঁৱৰণী, সাহিত্য, সাহিত্য সংগ্ৰহ, জীৱন সংগ্ৰহ। ধৰ্মমূলক গ্ৰন্থ শ্ৰীকৃষ্ণ গীতাহাৰ। ইয়াৰ উপৰিও তেওঁ ভূগোল দৰ্পণ, নীতিশিক্ষা, শিক্ষাবিধান আদি অনেক পাঠ্যপুথি ৰচনা কৰিছিল। তেওঁ সম্পাদনা কৰা আলোচনীসমূহ হ'ল বিজুলী, আসাম বন্তি আৰু উখা। তেওঁ শিৱসাগৰত বহা অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশনৰ 1917 চনত সভাপতি আছিল। তেওঁ তেজপুৰৰ বান ৰংমঞ্চৰ লগত ঘনিষ্ঠভাৱে জড়িত আছিল। কেইবাবছৰ ধৰি তেজপুৰ পৌৰ সভাৰ সভাপতি আছিল। অসম ব্যৱস্থাপক সভাৰ সভ্যও নিৰ্বাচিত হৈছিল। তেওঁ বিভিন্ন সাহিত্যিক আৰু সামাজিক অনুষ্ঠানৰ অধিৱেশনত সভাপতিত্ব কৰিছিল। এইজনা সাহিত্যকৰ 1946 চনত 7 এপ্ৰিল তাৰিখে পৰলোক প্ৰাপ্তি হয়। আজি এই ভিডিওটো চাই কেনে পালে কমেণ্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিৰ কাৰণে ইমানেই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।